এইটো আমি গোটেই হাজং জাতিটোৱে চ'ত মাহৰ শেষত বা উৰুকাৰ দিনাৰ পৰা আপটো গোটেই বহাগ মাহটোৱেই আমি হাজংসকলে এনে ঘৰে ঘৰে এই বিশোৱা উৎসৱটো মানে গাঁৱৰ আটাইয়ে ডেকা গাভৰু বুঢ়া বুঢ়ী আটাই মিলি আমি ভোজ ভাত খাওঁ। আমাৰ হাজং জাতীয় যিটো সংস্কৃতি, যিটো আমাৰ সাজ পোছাক পিন্ধি আমি ৰং ৰইচ কৰি লেৱা টানা জাখা মৰা নৃত্য এইবিলাক আমি প্ৰদৰ্শন কৰি আমি আটাইয়ে মানে ভোজ ভাত খাওঁ।